হেল্ল' বন্ধুসকল, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটি খবৰ। মানে কি হৈছে, আপোনালোকৰ এটা ইউটিউব চেনেল খুলিবলৈ হয়তো প্ৰত্যেকে ভাবিছে যে মই এটা নতুন ইউটিউব চেনেল খুলিম আৰু খুলি তাতে মোৰ পাৰ্চনেল ভিডিঅ' দিব পাৰিম। কেনেকৈ খুলিব লাগে সেইটোতো আপোনালোকে নাজানে। যে ভিডিঅ' দিম বুলি আপোনালোকে ভাবিছেহে, কিন্তু কেনেকৈ খুলিব লাগিব চেনেলটো আপোনালোকে নাজানে প্ৰায়। গতিকে সেইকাৰণে মই আপোনালোকৰ মাজলৈ আহিছোঁ যে এটা নতুন ইউটিউব চেনেল কেনেকৈ খুলিব পাৰি আৰু সেটিংছত ক'ত কেনেকৈ কি মিলাব লাগে সেইটো আপোনালোকক মই দেখুৱাম ভালদৰে। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব আগলৈ। আৰু মই আপোনালোকক এই ভিডিঅ'টোৰ কেৱল মোবাইলত কেনেধৰণে খুলিব পাৰি সেইটো দেখুৱাম। আপোনালোকে মোবাইলত খুলিব যিহেতুকে প্ৰত্যেকৰ ঠাইতে কম্পিউটাৰ বা লেপটপ নাথাকিবও পাৰে, সেইকাৰণে মোবাইলত কেনেধৰণে খোলে ইউটিউব চেনেলটো আপোনালোকক মই দেখুৱাম ভালদৰে মোবাইলৰ জৰিয়তে দেখুৱাম। আৰু আপোনালোকৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি কিবা কাৰণত মাজতে কাটি দিয়ে তেনেহ'লে আপোনালোকে ভিডিঅ'টো ভালকৈ বুজি নাপাবও পাৰে, হয়তো সম্পূৰ্ণ নহ'লে আপোনালোকৰ চেনেলটোৰ ভিডিঅ'বোৰ ভাইৰেল নহ'বও পাৰে। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে ছাবস্ক্ৰাইব কৰিলেহে আপুনি মোৰ আগৰ ভিডিঅ'টো আপোনালোকে নটিফিকেশ্যনত পাব। আৰু ইয়াৰ পিছত মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাম যে এটা ভিডিঅ' কেনেধৰণে আপলোড কৰিব পাৰি, কেনেদৰে কি টেগ লগালে আপোনালোকে ভিডিঅ'টো কেনেদৰে ভাইৰেল কৰিব পাৰিব, মানুহৰ মাজলৈ বেছি প্ৰচাৰ হ'ব আৰু বেছি ভিউৱাৰ্ছ বাঢ়িব আপোনালোকৰ, সেইটো আপোনালোকক টিপছ দিম। আৰু ছাবস্ক্ৰাইবাৰ কেনেধৰণে আনিব পাৰি বা কেনেধৰণে কি কৰিব পাৰি, কি কৰিলে ছাবস্ক্ৰাইবাৰ আহিব, ভিউৱাৰ্ছ বাঢ়িব, আপোনালোকক মই এটা ভিডিঅ'ৰ জৰিয়তে জনাম। গতিকে আপোনালোকে মোৰ আজি এই ভিডিঅ'টো চাব। এই ভিডিঅ'টোত আপোনালোক কেৱল মই কেনেকৈ ইউটিউব চেনেল এটা খুলিব পাৰি সেইটো বিষয়ে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু জনাম। ইয়াত ইউটিউবত অপেন কৰিলে অপেন কৰাৰ পিছত আপোনালোকৰ মেইল আইডিটো এনেকৈ ইয়াতে দেখিবলৈ হ'ব। প্ৰথম আখৰটো ইয়াতে লিখা থাকিলে আপোনাৰ ইয়াৰ চেনেল অপশ্যনলৈ যাব। যোৱাৰ পিছত তেনেধৰণে এডাল পেঞ্চিল আছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে কেমেৰা চেম্বল আছে, চেম্বলটোত আপোনালোকে মাজত যিটো কেমেৰা চেম্বল আছে, ছবি আছে, সেই ছবিটোত ক্লিক কৰিলে আপোনালোকৰ প্ৰফাইল পিকচাৰটো আপোনালোকে ইয়াৰ পৰা মোবাইলৰ পৰা দি দিব পাৰিব চিলেকশ্যন কৰি। আৰু কাষত থকা যিটো কেমেৰাৰ চেম্বল আছে সেইটোত ক্লিক কৰিলে আপোনালোকে বেনাৰখন দিব পাৰিব। মোৰ ইয়াতে বেনাৰ দিয়া আছে। ইয়াৰ পিছত আপোনালোকৰ ইয়াতে নেম লিখা আছে, আপোনালোকৰ নামটো লিখিব পাৰিব, চেনেলৰ নাম বা আপোনাৰ নামটো লিখিলেও হ'ব। ইয়াৰ পিছত হেণ্ডেল আপোনালোকে নিজে চুজ কৰিব পাৰিব। নহয় আপোনালোকে যদি নোৱাৰে তেনেহ'লে ইউটিউবে নিজে আপোনালোকক এটা হেণ্ডেলৰ ব্যৱস্থা কৰি দিব। আৰু ইয়াত চেনেল URL ইউটিউবে দিব, আপোনালোকে নিজে ক্ৰিয়েট কৰিব নালাগে। ডেছক্ৰিপশ্যন আছে ইয়াতে লিখা, ডেছক্ৰিপশ্যনত আপোনালোকে পাৰিব আপোনালোকৰ ঘৰ ক'ত, এড্ৰেছ আৰু কি ভিডিঅ' ইয়াতে আপলোড কৰিব সেইটো লিখিব পাৰিব। ইয়াত প্ৰাইভেচি অপশ্যন আছে, তলত প্ৰাইভেচি অপশ্যনত আপোনালোকে একো কৰিব নালাগে, ইয়াতে যেনেধৰণে অন হৈ আছে অন হৈ থাকিব দিয়ক। ইয়াৰ পিছত আপোনালোকে যাব গুগল ক্ৰমলৈ যোৱাৰ পিছত ইয়াত অপশ্যনত ওপৰত চাৰ্চ বাৰত লিখিব STUDIO ষ্টুডিঅ'। ইয়াত লিখা আছে studioyoutube.com লিখা আহিছে, আপোনালোকৰ তাতো আহিব এনেধৰণে। গতিকে আপোনালোকে studioyoutube.com ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে লগইন বুলি লিখা আছে তলত, ইউটিউব ষ্টুডিঅ'ত ক্লিক নকৰিব। ক্লিক কৰিলে আপোনালোকৰ যিটো এপছ আছে তালৈ গুচি যাব। তাত যোৱাৰ পিছত আপোনালোকে একো কৰিব নোৱাৰিব। গতিকে ইয়াতে লিখিব লগইন, যিটো আছে অপশ্যন লগইন বুলি আছে, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেধৰণে আহিব। অহাৰ পিছত আপোনালোকৰ একেবাৰে সোঁফালে তলত বাওঁফালে দেখিবলৈ পাব ছেটিংছৰ দৰে এটা চেম্বল আছে, সেই চেম্বলটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণে মোবাইলৰ ডিছপ্লে দেখিবলৈ পাব। জেনেৰেল লিখা আছে, গতিকে ইয়াতে মই ইণ্ডিয়ান ৰুপি চিলেক্ট কৰা আছে। প্ৰথম US ডলাৰ লিখা আছিলে, আমেৰিকান ডলাৰ। আপোনালোকে এনেধৰণে ইয়াৰ পৰা ইণ্ডিয়ান INRটো চিলেক্ট কৰি ল'ব পাৰিব। ইয়াৰ পিছত আপোনালোকে চেনেল অপশ্যনলৈ যাব। চেনেল অপশ্যনলৈ গ'লে মই যিহেতুকে ইণ্ডিয়াৰে হয়, ভাৰতবাসী, গতিকে মই ভাৰতৰ বাবে ইণ্ডিয়া লিখি থৈছোঁ ওপৰত। কাউণ্ট্ৰি অফ ৰেচিডেন্স ইণ্ডিয়া চিলেক্ট কৰা আছে। ইয়াৰ পিছত চেনেলৰ কিয়ত আপোনালোকে চেনেলটোৰ নাম দিব পাৰে, আপোনালোকে চেনেলত কি ভিডিঅ' আপলোড কৰিব সেইটোও লিখি দিব পাৰে আপোনালোকে। ইয়াৰ পিছত এডভান্স ছেটিংছ আছে, এডভান্স ছেটিংছলৈ যাব। যোৱাৰ পিছত ইয়াত লিখা আছে ডু ইউ ৱান্ট টু ছেট ইয়ৰ চেনেল এজ মেড ফৰ কিড। আপোনালোকৰ চেনেলটো কিডছৰ বাবে চিলেক্ট কৰিব নে নকৰে সেইটো আপোনালোকৰ কথা। গতিকে আপোনালোকে
যদি ভিডিঅ'টো ভাইৰেল কৰিব লগা হয় ভিডিঅ'বোৰ, গতিকে আমি কি কৰিব লাগিব, চেনেলটো কিডছত নিদি ইয়াতে দিব লাগিব। আই ৱান্ট টু ৰিভিউ দিছ ছেটিং ফৰ এভৰি ভিডিঅ'। তলৰ যিটো অপশ্যন আছে সেইটো ক্লিক কৰি দিব, ক্লিক কৰি অন কৰি থব। তাৰপিছত তলত তেনেকৈ থাকিব, গতিকে ইয়াতে একো কৰিব লগা নাই। ইয়াত ফিউচাৰ এলিজিবিলিটি আছে অপশ্যন, ইয়াতে 3 নম্বৰত আপোনালোকে তাতে দেখিবলৈ ষ্টেণ্ডাৰ্ড ফিচাৰ্ছ লিখা আছে, সেইটো অপেনেই থাকিব। আৰু ইমিডিয়েট ফিচাৰ্ছ লিখা আছে, এইটো অপশ্যন অপেন কৰিলে আপোনালোকে 15 মিনিট বা 15 মিনিটতকৈ বেছি দীঘল ভিডিঅ' আপোনালোকে ইয়াতে ডাউনলোড কৰিব পাৰিব আৰু নিজৰ ইচ্ছা অনুযায়ী থাম্বনেইল আপোনালোকে লগাব পাৰিব ভিডিঅ'ত, আৰু লাইভ ষ্ট্ৰীমৰ ভিডিঅ' বনাব পাৰিব। তাৰপিছত 3 নম্বৰ অপশ্যন আছে এডভান্স ফিচাৰ ইনেবল। গতিকে আপোনালোকৰ ইনক্ৰিজ ডেইলি ভিডিঅ' আপলোড, গতিকে প্ৰত্যেক দিনাই ভিডিঅ' আপোনালোকে আপলোড কৰি ভিডিঅ' বঢ়াই গৈ থাকিলে আপোনালোকৰ বাবে ভাল। লাইভ ষ্ট্ৰীম এণ্ড এলিজিবিলিটি এপ্লাই, তাৰমানে কি হয়, আপোনালোকৰ লাইভ ষ্ট্ৰীমটো যেতিয়া বেছি হ'ব, এলিজিবিলিটি বাঢ়িব, তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া লিখা আছে, এতিয়া আমাৰ ইয়াতে একো কৰিব লগা নাই, গতিকে ইয়াৰ পিছত আপলোড ডিফল্ট লিখা আছে, ইয়ালৈকে আহিলো। ইয়াত লিখা আছে বেচিক ইনফো, আপোনালোকে চেনেলৰ নামটো দিব পাৰে। মই মোৰ চেনেলৰ নামটো দি থৈছো। ডেছক্ৰিপশ্যন আছে ইয়াতে, আপোনালোকে ডেছক্ৰিপশ্যনত কিবা লিখিব পাৰে আপোনালোকৰ বিষয়ে। ইয়াত ভিজিবিলিটি পাব্লিক লিখা আছে, গতিকে এই পাব্লিক অপশ্যনটো মই ক্লিক কৰি থোৱা আছে। প্ৰাইভেট আৰু আনলিষ্টেড লিখা আছে, গতিকে আপোনালোকে পাব্লিক, প্ৰাইভেট, আনলিষ্টেড যি মন যায় তাকে দিব পাৰে। ইয়াৰ পিছত এডভান্স অপশ্যন আছে, তাতে ক্লিক কৰিব। ক্লিক কৰিলে ইয়াতে লিখা আছে এলাও অট'মেটিক কেপচাৰ এণ্ড কি মুভমেণ্টছ, গতিকে ইয়াতে অট'মেটিক এলাও কৰা হৈ আছে, গতিকে ইয়াতে নিজে আহিব, যি আহে নিজে আহিব। গতিকে মই এলাও অট'মেটিকে কৰি থোৱা আছে। তাৰপিছত আছে লাইচেন্স, ষ্টেণ্ডাৰ্ড ইউটিউব লাইচেন্স চিলেক্ট কৰি থব আপোনালোকে। ইয়াতে মোৰ চিলেক্ট কৰাই আছে, আপোনালোকৰ চিলেক্ট কৰা থাকিব, আপোনালোকে একো নকৰিব, এইটো এনেকে ৰাখক। তাৰপিছত অপশ্যন আছে কেটেগৰী, চায়েন্স এণ্ড টেকনলজি দিয়া আছে, গতিকে যিহেতুকে মই ইয়াতে ইউটিউবৰ টিপছৰ বিষয়ে ভিডিঅ' আপলোড কৰোঁ, গতিকে মই চায়েন্স এণ্ড টেকনলজি ইয়াতে অপশ্যন লিখা আছে। তাৰপিছত লেংগুৱেজ এণ্ড কেপশ্যন চাৰ্টিফিকেশ্যন লিখা আছে, লেংগুৱেজ লিখা আছে, আপুনি ভিডিঅ'টো ইয়াতে কি মিডিয়ামত আপলোড কৰিব। যিহেতু মই হিন্দী মিডিয়ামত ভিডিঅ' আপলোড কৰোঁ, হিন্দী ভাষাৰ কথা কৈ ইউটিউব টিপছ দিওঁ, গতিকে ইয়াতে হিন্দী লিখা আছে। আৰু তলত লিখা আছে টাইটেল এণ্ড ডেছক্ৰিপশ্যন, টাইটেল আৰু ডেছক্ৰিপশ্যন মই হিন্দী বা ইংৰাজীতে দিব পাৰে, সেইকাৰণে ইংৰাজী চিলেক্ট কৰা হৈ আছে। ইয়াৰ পিছত লিখা আছে কেপশ্যন চাৰ্টিফিকেট লিখা আছে অপশ্যন, ইয়াতে সেইটো আপোনালোকৰ ননে হৈ থাকিব দিব, একো কৰিব নালাগে, এইবোৰ চিলেক্ট নকৰিব একো, আগতে যি ধৰণে আছে তেনেকৈ থাকক। ইয়াৰ পিছত এলাও অল কমেণ্টছ আপোনালোকে চিলেক্ট কৰি ৰাখিব পাৰে, নাৰাখিব পাৰে, একো নাই। ইয়াতে আপোনালোকে ইচ্ছা কৰিলে ৰাখিব পাৰে, আপোনালোকৰ কমেণ্টছবোৰ দেখিবলৈ পাব। যদি আপোনাৰ ভিডিঅ'টো ভাইৰেল হয়, তেনেহ'লে আপোনাৰ ভিউৱাৰ্ছে কমেণ্ট কৰিলে আপুনি চাবলৈ পাৰিব কমেণ্টত কি আহে। ইয়াৰ পিছত আপোনাৰ ইয়াতে ছেভ অপশ্যন আহিব, অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেধৰণে আহি যাব আৰু আপোনাৰ চেনেলটো ক্ৰিয়েট কমপ্লিট হৈ যাব। গতিকে মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিল, তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াৰ পিছৰ ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াম। ইয়াৰ পিছৰ ভিডিঅ'টোত মই আপোনালোকক জনাম যে এটা ভিডিঅ' আপলোড কৰিবলৈ কেনেধৰণে আপলোড কৰিব পাৰি, আৰু কি কি কৰিব লাগে, কেনেধৰণে কিৱৰ্ড লগাব পাৰি, টাইটেল আৰু ডেছক্ৰিপশ্যন কেনেধৰণৰ হ'লে আপোনালোকৰ বেছি ভাল হ'ব, কাৰ লগত কেনেকৈ এডজাষ্ট কৰিলে আপোনালোকৰ ভিডিঅ'টো সোনকালে ভাইৰেল হ'ব, তাৰ বিষয়ে আপোনালোকক জনাম। আৰু এটা ভিডিঅ' আপলোড দি আপোনালোকক দেখুৱাই দিম কেনেধৰণে আপলোড দিব পাৰি। গতিকে মোৰ নেক্সট ভিডিঅ'টো পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, তেনেহ'লে আপোনালোকৰ মোবাইলত এটা নটিফিকেশ্যন যাব মই অহা ভিডিঅ'টো দিয়াৰ লগে লগে, গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি পাৰে। ধন্যবাদ।